শিৱসাগৰৰ ঐতিহাসিক পশুগড়ৰ পৰা আজি এক দুষ্প্ৰাপ্য পৰিভ্ৰমী পক্ষী উদ্ধাৰ কৰা হয়। পেলিকান নামৰ পৰিভ্ৰমী চৰাইজনী উদ্ধাৰ কৰে আকাশ দাস, বিশ্বজিৎ বৰুৱা আৰু মৃন্ময় জ্যোতি দাস নামৰ প্ৰকৃতিপ্ৰেমী যুৱককেইজনে। বিষাক্ত দ্ৰব্য সেৱন কৰি অসুস্থ অৱস্থাত থকা চৰাইজনীক প্ৰথমে পশুগড়ত প্ৰত্যক্ষ কৰে স্থানীয় যুৱকে। তাৰপিছতে প্ৰকৃতিপ্ৰেমী যুৱক তিনিজনক খবৰ দিয়াত বন বিভাগৰ সহযোগত উদ্ধাৰ কৰা হয়। ঐতিহাসিক পশুগড়ৰ পৰা পেলিকান চৰাইজনী উদ্ধাৰ কৰি শিৱসাগৰ পশু চিকিৎসালয়ত চিকিৎসা প্ৰদানৰ পিছতে গতাই দিয়ে বন বিভাগক। যুৱককেইজনৰ এই প্ৰচেষ্টাৰ শলাগ লৈছে বন বিভাগৰ লগতে সচেতন ৰাইজে। আজি আমি এইটো ঢেৰা বুলি কওঁ অসমীয়াত, আৰু ইংৰাজীত পেলিকেন হয়। আমাৰ ইয়াৰতো নহয় চৰাইটো, পৰিভ্ৰমী চৰাই হয়। ইয়ালৈ আহিলে কিছুমান খাবলৈ যিহেতু পাইছে কাৰণে আছে বহুত দিনৰ পৰা চাগে। এতিয়া কি হ'ল, তাই মানে অসুস্থ অৱস্থাত তাই স্থানীয় দুজন যুৱকে মানে দেখিলে এনেকৈ আছে নৈত, মানে উটি উটি গৈ আছিলে, সি মানে উৰিব নোৱাৰে আৰু তাৰ মানে গাটো ইমান ভাল নহয়, অসুস্থ। সেইকাৰণে আমি তালৈ গ'লোঁ। 4টামান বজাত মানে কলটো আহিছিলে, আমি 2 ঘণ্টামান প্ৰয়াসৰ পিছত তাক ধুনীয়াকৈ ৰেস্কিউ কৰিলোঁ। ৰেস্কিউ কৰি এতিয়া বন বিভাগৰ লগত মেডিকেললৈ আনিছোঁ, মেডিকেলত ট্ৰিটমেণ্টটো কৰি সোনকালে ভাল হ'লে তাকে দিছোঁ। এইটো পশুঘৰত, পশুঘৰ মানে আপোনাৰ যিখন লৈ আছে, লৈ দিছোঁ। এতিয়া এই ডক্টৰ বিষাক্ত দ্ৰব্য খাইছে, খাই মানে তাৰমানে নাৰ্ভৰ খুব প্ৰব্লেম হৈছে। এতিয়া কি হয়, এইবিলাক মানে মানুহৰ বহুত দিনৰ পৰা আমি দেখিয়ে আহিছোঁ। বহুতখিনি বস্তু মানে মানুহৰ লোভৰ কাৰণে আমাৰ কিছুমান উপকাৰ হয় বুলি বহুতখিনি বস্তু মানুহে মাৰি মেলি খাই পেলায়। বহুতখিনি বস্তুৱে দেখিছোঁ মানে, সেইবিলাক কিন্তু শুদ্ধ নহয়। সেইবিলাক কৰিব নালাগে আচলতে। এইবিলাকতো আমাৰ প্ৰকৃতিৰ বস্তু, প্ৰকৃতিৰ ভাৰসাম্যখিনি আমি ৰক্ষা কৰিলে ভাল হয়। উল্লেখ্য যে বিগত সময়ছোৱাটোৰ প্ৰকৃতিপ্ৰেমী এই যুৱককেইজনে সাপ, নেউল, ফেঁচা, বৰটোকোলা আদি উদ্ধাৰ কৰি সুৰক্ষিত স্থানত মুকলি কৰি আহিছে। যুৱক তিনিজনৰ এই প্ৰচেষ্টাৰ প্ৰতি শলাগ লৈছে সকলোৱে। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈৰ ৰিপৰ্টছ, লোকেল 18।